অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰৰ বাৰুৱেৰী দুৰ্গা পূজা উদযাপন সমিতিও এইবাৰ একান্নব্বৈ সংখ্যক দুৰ্গা পূজা উদযাপনৰ বাবে প্ৰস্তুতি চলাই আছে মাজত মাত্ৰ এটা দিন দুটা দিন বাকী আছে আৰু তেনে অৱস্থাত মই দেখুৱাব বিচাৰিছোঁ এটা পৰিৱেশ বৰ্তমান দিবলৈ চেষ্টা কৰিছে এই মোৰ পিছফালে দেখিছে এটা কেমেৰা যিটো কেমেৰা দেখিলে মনলৈ আহিব যে পুৰণাৰ পূৰ্বতে একালত বোলছবি নিৰ্মাণৰ বাবে যিবিলাক ব্যৱহাৰ কৰিছিলে বা ভিডিঅ' সংগ্ৰহৰ বাবে যিবিলাক কেমেৰা ব্যৱহাৰ কৰিছিলে তাক প্ৰথমে ইয়াত তুলি ধৰা হৈছে ইয়াৰ উপৰিও সেই একালত যিবিলাক পুৰণি অসমীয়া বোলছবি আছিলে ডাক্টৰ বেজবৰুৱা জয়মতী মনুমতী আৰু সন্ধিয়া ৰাগ বৰুৱা সংসাৰ এনেধৰণৰ পুৰণাৰ যি একালত অসমীয়া চলচ্চিত্ৰ জগতখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত এটা মাইল মাইলৰ খুঁটি স্থাপনৰ ক্ষেত্ৰত যিবিলাক বোলছবি আছিলে সেই বোলছবিলাকৰ ছবি ইয়াত তুলি ধৰা হৈছে ইয়াৰ উপৰিও মণ্ডপত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ চিত্ৰ অংকন কৰা হৈছে সেইদৰে চলচ্চিত্ৰ পৰিচালক তথা প্ৰসিদ্ধ শিল্পী গীতিকাৰ সুৰকাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ চিত্ৰ ইয়াত অংকন কৰা হৈছে কলকতাৰ পৰা চিত্ৰকৰ আনি ইয়াৰ উপৰিও বিভিন্ন দৃশ্য আছে যিবিলাকে আচলতে অসমীয়া চলচ্চিত্ৰ তথা অসমীয়া বোলছবি জগতখনক পুৰণি যি বোলছবি অসমীয়া বোলছবিৰ উদ্যোগটো তাক তুলি ধৰিবলৈ যত্ন কৰা হৈছে মই উদ্যোক্তাসকল আছে মনোজ ভাগৱতী আছে তেওঁৰ পৰা প্ৰথমে জানিব বিচাৰিম এইবাৰ কি থিম লৈ ইয়াত উদযাপন কৰা হৈছে আৰু কি কি কাৰ্য শিৱসাগৰ বাৰুৱাৰী পূজা সমিতিৰ তৰফৰ পৰা কদৌতি শিৱসাগৰ আৰু তথা অসমবাসী ৰাইজক আমি এই নিউজ এইটিনৰ যোগেদি শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইবাৰ আমাৰ পূজাৰ মূল থিমটো হৈছে আমাৰ পুৰণি যিখিনি বোলছবি জগতৰ সৰঞ্জাম আছিলে প্লাছ আমাৰ যিখিনি চিনেমা আছিলে সেই গোটেই সৰঞ্জাম আৰু চিনেমাৰ সৈতে এটা প্ৰতিচ্ছবি আমি দাঙি ধৰিবলৈ ইয়াত চেষ্টা কৰিছোঁ আৰু এই প্ৰতিচ্ছবি দাঙি ধৰাত আমি আমাক সহায় কৰিছে কলিকতাৰ এজন প্ৰখ্যাত শিল্পী সুব্ৰত দাসে আৰু তেওঁৰ সহযোগীসকলে আৰু এই মূল থিমটোৰ উদ্দেশ্য আমাৰ এটাই যে অনাগত সময়ত অসমৰ যি নৱপ্ৰজন্মক আমি অসমীয়া ছবি জগতৰ লগত এটা চিনাকি কৰাই দিব খুজিছিলোঁ কি ধৰণে এই চিনেমাসমূহ আৰম্ভ হৈছিলে কি ধৰণে জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভা আৰু ভূপেন হাজৰিকাদেৱে অসমীয়া চলচ্চিত্ৰক আৰম্ভ কৰি আজি এই পৰ্যায়লৈ আনিবলৈ চেষ্টা কৰিছে এই গোটেই বস্তুখিনি আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ নতুন সমাজখনক দেখুৱাবৰ কাৰণে আৰু নৱপ্ৰজন্ম যাতে আকৰ্ষিত হৈ চিনেমা জগতখন যাতে আগলৈ আগবঢ়াই নিব পাৰে সেই তাৰ বাবে আমি চিন্তা চৰ্চা কৰি এই প্ৰজেক্টটো হাতত লৈছোঁ নমস্কাৰ কি ক'ব অসমীয়া বোলছবি জগতখনক আমি আগুৱাই নিবৰ কাৰণে আৰু নৱপ্ৰজন্মৰ মাজত এই অসমীয়া বোলছবিবিলাকক আমি চিনাকি কৰি দিবৰ বাবে আজি আমি ইয়াত এটা নতুন থিম লৈ পেলাই আমি আৰম্ভ কৰিছোঁ আমাৰ পূজা মণ্ডপটোৱে সজাই পৰাই তুলিছোঁ আমাক কলিকতাৰ এজন বিশিষ্ট শিল্পীয়ে আমাক সহায় কৰিছে তেখেত আমি বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ পূজা মণ্ডপটি চাবলৈ লোক আহে আৰু এইবাৰো আমি আশা ৰাখিছো আৰু সমূহ ৰাইজক আমি নিমন্ত্ৰণ জনাইছো যাতে আমাৰ এই পূজা মণ্ডপটি এবাৰ চাই যাওক আৰু আপোনালোকে অসমীয়া বোলছবি জগতৰ বিষয়ে সবিশেষ জানিব পাৰিব ইয়াত আমি একদম জয়মতীৰ পৰা আৰম্ভ কৰি সমূহ এতিয়া চলি থকা বোলছবিবিলাকো আমি ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছো হয় এনেধৰণেই তেওঁলোকে সাজু কৰি তুলিছে মই ওপৰৰ অংশও দৃশ্য দেখুৱাম যিহেতু মই পুনৰ কৈছোঁ যে এয়া প্ৰস্তুতিহে চলাই থকা হৈছে সম্পূৰ্ণ হৈ বৰ্তমানে উঠা নাই কিন্তু সম্পূৰ্ণ হ'লে এই পূজা মণ্ডপটো যথেষ্ট আকৰ্ষণীয় যে হৈ উঠিব সেয়া নিঃসন্দেহে ক'ব পাৰি আৰু মই পুনৰ দেখুৱাব বিচাৰিছোঁ ইয়াত সেই সময়ত যি মণিৰামদ্বয়ন চলচিত্ৰখনৰ দৃশ্যাংশৰ ছবি ছবি ইয়াত তুলি ধৰা হৈছে ইয়াৰ উপৰিও আমি পোনপ্ৰথমে যিটো কেমেৰা আমি দেখুৱাইছিলোঁ কেমেৰাৰ এটা প্ৰতীক আচলতে তুলি যি তুলি ধৰা হৈছে তেওঁলোকে ৰাখিছে তাতে কিন্তু ভিডিঅ' গ্ৰাফীৰ যোগেদি তাতে প্ৰজেক্টৰ সহায়ত পুৰ প্ৰজেক্টৰ সহায়ত প পুৰণি যিবিলাক বোলছবি জয়মতী হওক মণিৰাম দেৱান হওক বা বৰুৱাৰ সংখা সংসাৰে হওক তেনেধৰণৰ অৰণ্যই হওক পুৰণি কিছুমান বোলছবিৰ দৃশ্যাংশও তেওঁলোকে ইয়াত প্ৰচাৰ কৰি দেখুৱাব বুলিও সদৰি কৰিছে ইয়াৰ পৰা এটা অনুমান কৰিব পাৰি এই বাৰুৱাৰীৰ দুৰ্গা পূজা উদযাপন সমিতিয়ে যি পূজাৰ এবাৰ ইয়াত উদযাপন কৰিব ইয়াত আধ্যাত্মিকতাও থাকিব পূজা তেওঁলোকে যিবিলাক নিয়মকানুন আছে সেইবিলাকো কৰিব কিন্তু তাৰ বাহিৰৰ অংশত এনেধৰণেই আন এটা ৰূপো দেখুৱাবলৈ চেষ্টা কৰিছে নিসন্দেহে এয়া দৰ্শক এই মণ্ডপেও আকৰ্ষণ কৰিব বুলি অনুমান কৰিব পাৰি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ